वेलकम टू माय चैनल आरु की खबर सकलरे केने से सकलरे जानाबो कमेन्ट सेक्शनत तेते हाले आजि एई भिडियो टु आपना लके हेखलके साबो प्रथमते आपना लोक सकलके वेलकम टु जानालु आरु आजि एई भिडियो टु की होबो केनेका होबो आपना लके निश्चय टाइटल आरु थंबनेल देखि धरिबो पारिसे होय आजि मय आपना लोकक मोर चैनलत प्रथम बारर कारणे किसुमान कापुरर कलेक्शन देखुवाबो लाइसु आरु केनेके की कबो लागे एकेबारे ना जानु होलेओ बनाबो लाइसु आपना लके किबा फुल होले कमेन्ट सेक्शनत लिखि जानाबो आरु जदि कापुरखिनि आपना लके लबो बिचारे मोर डेस्क्रिप्शनत लिंक टु आसे ताते गय लिंक थाकिबो तात गय आपना लके लबो पारिबो अमेजिंग फैक्टरी परा मुलय कापुरखिनि पठाइसे आरु बहुत दिन हल भिडिओ दिबो परा नाय गुआत बहुते बेसी गरम पड़िसे इमान गरमत प्लास्टिक लय बाहिरत गय भिडिओ बना एकेबारे सम्भव नहय लगते रूमत माने बनुवा सम्भव न एटा नथका निसिना होइसे कारण इमान गरम रूमत भिडिओ बनाबलय माने बहुते बेसी एला आरु बारु जिकि नहक जेहेतु बहुत दिन हल भिडिओ दिया हुआ नाय गतिके आजिर एई कापुरर कलेक्शनर भिडिओटोय साखसुन केनेकुआनो पाय मोरतु भाले लागिसे कापुरखिनि एई हारिखनो लोके पठाइसे ब्लाउज तो रेडिमेड है आरु हात जदि लगाबो बिचारु कापुर आसे धुनियाके मय एटा लोगो नाय बारु केटियाबा लगाम पिसलै आरु हारिखनो बहुते धुनिया है एकदम कोमल है कापुरटु आरु ब्लाउज तो रेडिमेड अलप लुज होइसे मोर ताते बारु पिसत सिलाइ करिलम एटा देखुवाइसु एखन हल हारि हारि एखने आइसे आरु कि कापुर आसे सकलोखिनि देखुवा तेटिया हले देरि नकरि आहकसुन छ মনতে আজি মোৰ কিহৰে শিহৰণ জাগে এমুঠি সপোনে কতে উৰা মাৰে তুমিও বহিলাহি মোৰ এই কাষতে কিনো কওঁ আজি মই তোমাক নোকোৱাকে আৰু এয়া শাড়ীখন দেখিলে চিম্পুল হয় কিন্তু কিমান ধুনীয়া হয় একেবাৰে কোমল হয় শাড়ীখন গৰমত পিন্ধিবৰ কাৰণে সুবিধা এনেকুৱা শাড়ী ব্লাউজটো একেবাৰে চিম্পুল নহয় দেখিছে কেনেকুৱা আৰু হালধীয়া আৰু ঘি কালাৰৰ হয় শাড়ীখন আৰু এতিয়া বাকী কাপোৰখিনি দেখুৱাম বাকী ভিডিঅ'টোত মই ভইচ অভাৰ কৰি আপোনালোকক দেখুৱাম নহলে বহুত বেছি গৰম লাগিছে এতিয়া ফেন লগাই বাকী কাপোৰখিনি দেখুৱাওঁ প্ৰথমতে দেখুৱাইছোঁ এইযোৰ কাপোৰ বহুতে বেছি ভাল লাগিছে মোৰ এই কাপোৰযোৰ বগা কেতিয়াবা কেতিয়াবা বগা কাপোৰ খুবেই প্ৰয়োজন হয় সেইকাৰণে তেওঁলোকে আচলতে মোক কিছুমান কাপোৰৰ ফটো পঠাইছিলে আৰু কৈছিলে কেনেকুৱা কেনেকুৱা কাপোৰ ল'ব বিচাৰে নিজে চিলেক্ট কৰি পাঁচযোৰ কাপোৰ ল'লেই হ'ল এইযোৰ হ'ল বগা খুব ধুনীয়া কুৰ্তা ছেট আৰু ইয়াত দেখিছে কিমান ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা আছে দুপাট্টাখনো ইমান ধুনীয়া লাগিছে এম্ব্ৰইডাৰী চাৰিওফালে দিছে আৰু হাততো এনেদৰে এম্ব্ৰইডাৰী আৰু হাত দুখন দুইফালে হাত দুখন অলপ নেটৰ নিচিনা ভাল লাগিছে আৰু কিমান দীঘল দেখিছে কুৰ্তাটো আজিকালি যিহেতু দীঘল কুৰ্তাবিলাক খুব চলে আৰু খুবেই ভাল লাগিছে পেণ্টটো বহুতেই ধুনীয়া অলপ প্লাজো টাইপ একেবাৰে প্লাজোৰ নিচিনাও নহয় কিন্তু অলপ প্লাজো টাইপ তেনেকুৱা আৰু একেবাৰে বহল আহল বহলো নহয় কিন্তু একেবাৰে চেপনো নহয় পেণ্টটো ভাল লাগিছে আৰু এইখন হ'ল দুপাট্টা দুপাট্টাখনো অলপ নেটৰ নিচিনা কিন্তু নেটটো একদম কোমল হয় একেবাৰে কোমল হয় সেয়া দেখিছে কিমান ধুনীয়া দুপাট্টাখন বহুতেই বেছি ভাল লাগিলে মোৰ এইযোৰ সেইবাবে এইযোৰে আনিলোঁ আৰু এতিয়া যিহেতু গুৱাত বৰষুণ দিব গুৱাত বৰষুণ দিলে ইমান গৰম নাথাকে সেইবাবে মই এইযোৰ কাপোৰ ধুনীয়াকৈ পিন্ধিব পাৰিম অসমততো এতিয়া বাৰু গৰম পৰিব হ'লেও যদি তেওঁলোকৰ পৰা বেলেগ বেলেগ কটনৰো ধুনীয়া ধুনীয়া কাপোৰ আছে ল'ব বিচাৰে ল'ব পাৰিব আৰু এইযোৰো লৈছোঁ কুৰ্তা ছেট এইযোৰ আচলতে দেখাত চিলাই কৰি কাপোৰখিনি চিলাই কৰা যেন লাগে কিন্তু নহয় ৰেডিমেডে হয় চুৰিদাৰ বুলিও ক'ব পাৰি বা কুৰ্তা ছেট বুলিও ক'ব পাৰি কাৰণ পেণ্টটো একদম প্লাজোৰ নিচিনাই দেখিছে কিমান ধুনীয়া বহুতেই বহল হয় পেণ্টটো আৰু খুব ভাল লাগিলে এতিয়া যিহেতু পুৰণা ডিজাইনৰ কাপোৰবিলাক আৰু এতিয়া চলিব লৈছে সেইকাৰণে অলপ চলাটো কুৰ্তাটো পুৰণা ডিজাইনৰ নিচিনাও একেবাৰে নতুনো নহয় তেনেকুৱা মানে অলপ
মিক্স আছে আৰু, সেইবাবে ল'লোঁ। পেণ্টটো যিহেতু নতুন ডিজাইনৰ এনেকৈ ল'লোঁ আৰু, আগৰ ডিজাইনবিলাক যিহেতু এতিয়া আৰু চলিব ধৰিছে। কেনেকুৱা লাগিছে জনাবচোন এইযোৰ। আৰু এয়া দুপাট্টাখন, দুপাট্টাখনো দেখিছে কিমান ধুনীয়া, একেবাৰে পাতল হয়, কাট ল'লে বহুতেই ভাল লাগে, গাত যে মই দুপাট্টা লৈ আছোঁ এনেকুৱা নালাগে। আৰু এয়া কালাৰটো দেখিছে কিমান ধুনীয়া, আচলতে কালাৰটো মোৰ বেছি ভাল লাগিলে সেইবাবে এইযোৰ ল'লোঁ। আৰু এতিয়া দেখুৱাইছোঁ এইযোৰ লেহেংগা, লেহেংগাযোৰৰ কালাৰটো বহুতেই ধুনীয়া লাগিলে। এয়া দেখিছে কালাৰটো কিমান ধুনীয়া, আৰু লগতে বহুতেই পাতল হয়, ইমান হেভি নহয়। দেখিছে চুমকি লগোৱা আছে, এম্ব্ৰইডাৰী আছে, ডিজাইনটো ভালেই লাগিলে। আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু জনাবচোন। আৰু মানে বেছি হেভি হ'লে বেছি সময় পিন্ধি থাকিব অশান্তি লাগে, কিন্তু এইযোৰ দেখাত হেভি কিন্তু ইমান ওজন নহয়, পিন্ধি ভালেই লাগিব। আৰু এইখন হ'ল দুপাট্টা, দুপাট্টাখন ইমান ভাল লাগিছে। এয়া দেখিছে নেটৰ হয় কিন্তু কোৱালিটিটো বহুতেই ভাল, আৰু এম্ব্ৰইডাৰী লগতে চুমকি, চুমকি বুলিয়ে কম মই, আপোনালোকে কি বুলি কয় জনাবচোন। এনেকৈ ধুনীয়া লাগিছে আৰু দুপাট্টাখন, চিলাই কৰিলে কেতিয়াবা পিন্ধি দেখুৱাম বাৰু নিশ্চয়। ব্লাউজৰ পিচ আৰু লেহেংগা একেলগে আছে, কাটি চিলাই কৰিব লাগিব, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে দেখি। তাৰপিছত এতিয়া দেখুৱাইছোঁ এযোৰ ক'লা কাপোৰ, মোৰ একেবাৰে ক'লা কাপোৰ নাই সেইবাবে এযোৰ লৈছোঁ, জীৱনত প্ৰথমবাৰ ক'লা কাপোৰ লৈছোঁ। কেতিয়াবা কেতিয়াবা প্ৰয়োজন হয় আৰু, জানেই আপোনালোকে, কেতিয়াবা শনিবাৰ মন্দিৰত গ'লে লাগে আৰু, সেইবাবে ভাবিছোঁ লওঁ, ক'লা কাপোৰ এযোৰ ল'লোঁ জীৱনত প্ৰথমবাৰৰ কাৰণে। ক'লা কাপোৰ মোৰ নাছিলে একেবাৰে, কেতিয়াবা লওঁ আৰু, হ'লেও বহুত কম আৰু, এনেকৈ যোৰা হিচাপত নাছিলে সেইবাবে এযোৰ ল'লোঁ। এযোৰৰ কুৰ্তা ছেটে হয়। যদি আপোনালোকে এমেজিং ফেক্টৰীৰ পৰা কাপোৰ ল'ব বিচাৰে, মোৰ ডেছক্ৰিপশ্যনত সকলো ডিটেইলছ আছে, তাত গৈ চালেই হ'ল, তাৰ পৰা ল'ব পাৰিব। লগতে হোৱাটছআপ নম্বৰো দি দিছোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো চাই কেনে পালে জনাব, আৰু মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব নকৰে মোৰ চেনেলটো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।